Hello guys, welcome back to another video. বন্ধুসকল আজি এই ভিডিওটোৰ মাধ্যমে আপোনালোকৰ ওচৰত বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশন দিবলৈ চেষ্টা কৰিম যি সকল ষ্টুডেন্টে ইতিমধ্যে পলিটেকনিক পঢ়ি আছে তেওঁলোকৰ কাৰণে বহুত এটা ইম্পৰ্টেন্ট ভিডিও আজি এই ভিডিওটো হ'বলৈ গৈ আছে বহুত ষ্টুডেন্টে ৰিকুৱেষ্ট কৰি আছিল নেশনাল স্কলাৰশিপ পৰ্টেলত কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিব লাগিব আজি এই ভিডিওটোৰ মাধ্যমে আপোনালোকক জনাবলৈ চেষ্টা কৰিম নেশনাল স্কলাৰশিপ পৰ্টেলত কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিব লাগিব আৰু ৰেজিষ্ট্ৰেচন সাকসেসফুল হোৱাৰ পিছত কেনেকৈ আপোনালোকে স্কলাৰশিপটো এপ্লাই কৰিব পাৰিব সকলোবোৰ কাষ্ট কেটেগৰী ষ্টুডেন্টে একেটা ৰুলছ ৰেগুলেশনতে আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব পাৰিব আপোনালোকক এই ভিডিওটোৰ মাজত আপোনালোকক জনাবলৈ চেষ্টা কৰিম কেনেকৈ আপোনালোকে নেশনাল স্কলাৰশিপত খুব সহজেই ৰেজিষ্ট্ৰেচন কৰিব লাগিব তো বলক ভিডিওটো আমি আৰম্ভ কৰিছো ৰেজিষ্ট্ৰেচন কৰাৰ বাবে প্ৰথমতে আপোনালোকে ডাইৰেক্টলি গুগলত আহিব গুগলত আহি আপোনালোকে NSP বুলি সাৰ্চ কৰিব লাগিব যেটো আমাৰ নেশনাল স্কলাৰশিপৰ যেটো অফিচিয়েল পৰ্টেল হয় NSP বুলি জাস্ট আপুনি সাৰ্চ কৰিলে অফিচিয়েল ওয়েবসাইটটো আহি যাব প্ৰথমতে আপোনালোকে চাব পাৰিব নেশনাল স্কলাৰশিপ পৰ্টেল আৰু এই নেশনাল স্কলাৰশিপ পৰ্টেল যত লিখা আছে scholarship.gov.in তাতে আপোনালোকে ক্লিক কৰিব ঠিক আছে তো নেশনাল স্কলাৰশিপ পৰ্টেল আপোনালোকে চাব পাৰিছে নেশনাল স্কলাৰশিপ পৰ্টেল যেটো লিখা আছে তাত আপোনালোকে ক্লিক কৰিলে অফিচিয়েল যেটো পৰ্টেল আছে তাতে ভিজিট কৰিব অকনমান ওয়েট কৰিব অকনমান ওয়েট কৰাৰ পিছত আপোনালোকৰ হোম পেজ আহি যাব এনেকুৱা ধৰণৰ হোম পেজ যেটো আমাৰ অফিচিয়েল নেশনাল স্কলাৰশিপৰ পৰ্টেল আৰু ইয়াত আপোনালোকে প্ৰথমতে স্কলাৰশিপৰ কাৰণে প্ৰথমতে ৰেজিষ্ট্ৰেচন কৰিব লাগিব ৰেজিষ্ট্ৰেচন কৰাৰ পিছত আপোনালোকে ডাইৰেক্টলি স্কলাৰশিপৰ কাৰণে এপ্লাই কৰিব পাৰিব আপোনালোকে যেনেকৈ ফেসবুক ইনষ্টাগ্ৰাম যেনেকৈ আইডি ক্ৰিয়েট কৰে তেনেকুৱা ধৰণৰ NSP যেটো আমাৰ পৰ্টেল হয় তাতে আপোনালোকে ৰেজিষ্ট্ৰেচন কৰি এটা এপ্লিকেশন আইডি ক্ৰিয়েট কৰিব লাগিব তো আপোনালোকে ফ্ৰেছ ষ্টুডেন্টৰ কাৰণে ফ্ৰেছ এপ্লিকেশন যত লিখা আছে তাতে ক্লিক কৰিব লাগিব লগইন যেটো আপোনালোকৰ এপ্লিকেশন কৰ্নাৰ পাব তাৰ তলত ফ্ৰেছ এপ্লিকেশন নামৰ অপচনটো পাব ঠিক আছে বা নিউ ৰেজিষ্ট্ৰেচনত ক্লিক কৰিলেও হৈ যাব তো আপোনালোকে ডাইৰেক্টলি ফ্ৰেছ এপ্লিকেশন যত লিখা আছে আপোনালোকে চাব পাৰিছে 2022-2023 এপ্লিকেশন সাবমিশন 4 তো আপোনালোকে তাতে যেটো লিখা আছে ফ্ৰেছ এপ্লিকেশন যেহেতু আপোনালোকে নতুন ষ্টুডেন্ট যিসকল নতুন ষ্টুডেন্ট হয় 2022 and 2023 তেওঁলোকে আপোনালোকে ডাইৰেক্টলি ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ কিন্তু লগইন পেজ পাব যেহেতু আপোনালোকে নতুন ষ্টুডেন্ট লগইন আইডি কোনো পোৱা নাই সেই কাৰণে ডাইৰেক্টলি ৰেজিষ্ট্ৰেচন কৰিব লাগিব লগইনৰ ঠিক কাষতে থকা আপোনালোকে চাব পাৰিব নিউ ষ্টুডেন্ট বুলি এটা অপচন আছে আপোনালোকে যদি লক্ষ্য কৰা আপোনালোকক দেখুৱাই দিছো নিউ ষ্টুডেন্ট আৰু ৰেজিষ্টাৰ হিয়াৰ যদি আপুনি নিউ ষ্টুডেন্ট হয় তেনেহলে ৰেজিষ্টাৰ হিয়াৰ তাতে ক্লিক কৰিব লাগিব আৰু আপোনালোকে যদি পুৰণি ষ্টুডেন্ট হয় তেনেহলে লগইন ডাইৰেক্ট কৰিব তো নিউ ষ্টুডেন্টৰ কাৰণে তাতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ নতুন এটা এন্টাৰ পেজ আহি যাব যত আপোনালোকে ফৰমেট পাব ফৰ্ম পাব তাত সকলো ধৰণৰ ডিটেইলছ আপোনাৰ দিব লাগিব নিউ ষ্টুডেন্টত ক্লিক কৰিব ঠিক আছে নিউ ষ্টুডেন্টত ক্লিক কৰাৰ পিছত আপোনাৰ ইয়াতে নতুন এটা পেজ আহিব যত আপোনালোকৰ ডিক্লেৰেচন দিব লাগিব কিছুমান how to apply and সকলো ধৰণৰ ইয়াতে rules regulation দিয়া আছে গাইডলাইন দিয়া আছে কেনেকৈ আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব 2022-2023 যেটো আমাৰ একাডেমিক ইয়াৰ তাৰ স্কলাৰশিপৰ ৰেজিষ্ট্ৰেচন তো সকলো ধৰণৰ ডিটেইলছ আপোনালোকে পঢ়িব পাৰে বা সকলো ধৰণৰ ডিটেইলছ পঢ়াৰ পিছত যদি আপোনালোকে তললৈ যায় স্ক্ৰল ডাউন কৰে তেনেহলে আপোনালোকৰ কিছুমান ডিক্লেৰেচন দিব লাগিব আপোনালোকক দেখুৱাইছে এইবোৰ ৰুলছ বিলাক আপোনালোকে পঢ়ি সকলোবাৰ পঢ়াৰ পিছত আপোনালোকে গুটেখিনি বুজি পাব তো স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে দিয়া আছে ডেট অফ বাৰ্থ ইয়াতে লাগিব তাৰ পিছত ষ্টেট ডমিসাইল লাগিব স্কলাৰশিপ কেটেগৰী কি ইয়াতে সকলো ধৰণৰ ডিটেইলছ আছে তো আপোনালোকে যেহেতু যদি পোষ্ট মেট্ৰিক মানে 10 প্লাস ষ্টুডেন্ট হয় তেনেহলে পোষ্ট মেট্ৰিক 10 প্লাস মানে ইয়াতে আপোনালোকৰ ITI BHC বিটেক ডিপ্লোমা হোল্ডাৰ যিসকল পলিটেকনিক কৰিছে তেওঁলোকে পঢ়িব তো তোমাৰ ষ্টুডেন্টৰ নাম লাগিব মোবাইল নাম্বাৰ লাগিব বেংক একাউন্ট লাগিব সকলো ধৰণৰ ডিটেইলছ আপোনালোকে গমে পাব তো স্ক্ৰল ডাউন কৰি ডাইৰেক্টলি ইয়াতে কিছুমান ডিক্লেৰেচন আছে ইয়াতে দিব আই এগ্ৰি টু দা ফলোইং ঠিক আছে গুটেখিনি যিবিলাক আছে সকলো ধৰণৰ ডিটেইলছ খিনি পঢ়াৰ পিছত আপোনালোকে এগ্ৰি কৰিব লাগিব ইয়াতে তিনিটা অপচন আছে তিনিটা অপচনতে টিক মাৰ্ক দিব লাগিব তাৰ পিছতে আপোনালোকৰ নেক্সট যেটো প্ৰসেস হেতু কৰিব পাৰিব তো ইয়াতে আপোনালোকে চাব পাৰিছে ইয়াতে আন্ডাৰটেকিং বাই এপ্লিকেশন or parents guardian in case minor ঠিক আছে তো এগ্ৰি সকলো ধৰণৰ ডিটেইলছ যিবিলাক আছে এগ্ৰি কৰিব গুটেখিনি বক্সত আপোনালোকে টিক মাৰ্কটো দিব টিক মাৰ্কটো দিয়াৰ পিছত আপোনালোকে ডাইৰেক্টলি তলত যেটো অপচন আছে আপোনালোকে চাবই পাৰিব কন্টিনিউ নামৰ অপচনটোত ক্লিক কৰিব তো মই আপোনালোকক দেখুৱাইছো
আপোনালোকে প্ৰথমতে টিক মাৰ্কবিলাক দি ল'ব তো এনেধৰণে আপোনালোকে টিক মাৰ্কবিলাক দিব টিক মাৰ্কবিলাক দিয়াৰ পিছত আপোনালোকে ডাইৰেক্টলি কণ্টিনিউ নামৰ অপশ্যনটোত ক্লিক কৰিব কণ্টিনিউ নামৰ অপশ্যনটোত যদি ক্লিক কৰে তেতিয়া আপোনালোকে ডাইৰেক্টলি নতুন আকৌ এখন পেজ পাব য'ত ফৰ্ম এখন পাব তাত আপোনালোকৰ ফ্ৰেছ ৰেজিষ্ট্ৰেশ্যন ফৰ একাডেমিক 2022 এণ্ড 2023 লিখা আছে ইয়াত আপোনালোকৰ নিজৰ যিবিলাক ডিটেইলছ হয় বেছিক আপোনাৰ নেম হ'ব পাৰে বা আপোনাৰ কোনখন ষ্টেটৰ হয় সেইবিলাক ডিটেইলছ দিব লাগিব প্ৰথমতে আপোনালোকে ইয়াছে নিজৰ ৰাজ্যখনৰ নাম ষ্টেট অফ ডমিচাইল ইয়াতে আসাম বুলি দিব ঠিক আছে যদি আপুনি আসাম অৰুণাচল হ'লে অৰুণাচল দিব যিখন ষ্টেটৰ পৰা আপুনি বিলং কৰে তেনেহ'লে সেইখন ষ্টেটৰ নাম দিব দেন আপোনালোকে চাব আছে চুজ ইউৰ অপশ্যন স্কলাৰশ্বিপ কেটেগৰী তো ইয়াতে আপুনি কোন কেটেগৰী হয় প্ৰি মেট্ৰিক নে পোষ্ট মেট্ৰিক যদি আপুনি ক্লাছ 10ৰ তলৰ ষ্টুডেণ্ট হয় তেনেহ'লে আপোনালোকে প্ৰি মেট্ৰিক যিসকলে 10+ মানে যিসকলে BHC পলিটেকনিক পঢ়ি আছে বা ITI BCom MCom যিবিলাক পঢ়ি আছে মানে 10+ ষ্টুডেণ্টৰ কাৰণে পোষ্ট মেট্ৰিক টপ ক্লাছ MCM ঠিক আছে তাতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে বুজিয়ে পালে কি আছিলে প্ৰি মেট্ৰিক আৰু পোষ্ট মেট্ৰিকৰ যিটো ডিটেইল যদি আপুনি ক্লাছ 9 8 পঢ়ি আছে তেনেহ'লে প্ৰি মেট্ৰিক যদি আপুনি 10+ মানে হায়াৰ সেকেন্ডাৰী পঢ়ি আছে বা আপুনি ডিপ্লোমা পলিটেকনিক বা আপুনি BHC BCom যি পঢ়ি আছে ITI তেনেহ'লে আপোনালোকে ডাইৰেক্টলি পোষ্ট মেট্ৰিকটো দিব নেক্সট আপোনাৰ নিজৰ নামটো নেম অফ ষ্টুডেণ্ট সেইটো আপোনালোকৰ নিজৰ নামটো দিব আৰু এটা কথা মনত ৰাখিব আপোনাৰ আধাৰ কাৰ্ড বা ডকুমেণ্টছত যিটো নাম আছে সেইটো নামে দিব এটা ৱৰ্ডো যাতে ভুল নহয় কাৰণ ভেৰিফিকেশ্যনত প্ৰব্লেম হৈ যায় আধাৰ কাৰ্ড বেছিকেলি আপোনালোকে প্ৰয়োজন হয় আধাৰ কাৰ্ডত যিটো নাম আছে সেইটো নাম ইয়াতে দিব ঠিক আছে তাৰপিছত স্কিম টাইপ কোনটো টাইপৰ হয় যিহেতু আপোনালোকে স্কলাৰশ্বিপ এপ্লাই কৰিব তেনেহ'লে স্কলাৰশ্বিপ স্কিম দিব ইয়াতে স্কলাৰশ্বিপ স্কিমটো দি দিব তো আপোনালোকে যিটো ইনচেন্টিভ স্কিম আছে সেইটোত ক্লিক নকৰিব স্কলাৰশ্বিপ স্কিম যিটো আছে সেইটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ নিজৰ ডেট অফ বাৰ্থটো আপোনালোকৰ নিজৰ ডেট অফ বাৰ্থ অনুযায়ী এইটো এণ্টাৰ কৰিব নেক্সট আপোনালোকৰ জেণ্ডাৰটো নিজৰ যিটো জেণ্ডাৰ সেইটো জেণ্ডাৰ ইয়াতে অপশ্যনত ক্লিক কৰি নিজৰ জেণ্ডাৰটো চিলেক্ট কৰিব নেক্সট ইয়াতে আছে মোবাইল নাম্বাৰটো ৰেজিষ্টাৰ মোবাইল নাম্বাৰ আপোনাৰ নিজৰ বা আপোনাৰ ফেমিলিৰ যিকোনো এজনৰ দিলেই হ'ল কিন্তু যাতে ৰিচাৰ্জ থাকে মানে OTP আহিলে যাতে আপুনি গম পায় তেনেকুৱা এটা নাম্বাৰ দিব ভেলিড ইমেইল আইডিও দিব আপোনাৰ ভেলিড যিটো আপুনি ইউজ কৰে বেংক IFC কোড যদি বেংক একাউণ্ট নিশ্চয়কৈ আছে বেংক একাউণ্ট থাকিব লাগিব বেংক একাউণ্টৰ ডিটেইলছখিনি আপোনালোকে দিব লাগিব IFC কোড একাউণ্ট নাম্বাৰ নিজৰ নামৰ হ'ব লাগিব তাৰপিছত আইডেণ্টিফিকেশ্যন ডিটেইলছ এইটো আপোনালোকৰ আধাৰ কাৰ্ড বুলি দিব ঠিক আছে আধাৰ কাৰ্ড চুজ কৰিব ইয়াতে বহুতো ধৰণৰ অপশ্যন পাব কিন্তু আপোনালোকে আধাৰ কাৰ্ডটো চুজ কৰিব আইডেণ্টিফিকেশ্যন ডিটেইলছত ঠিক আছে তো ইয়াতে আধাৰ কাৰ্ডটো চুজ কৰাৰ পিছত কিন্তু আপোনাৰ আধাৰ নাম্বাৰটো এণ্টাৰ কৰিব লাগিব তলত আপোনালোকে অপশ্যন পাব আধাৰ নাম্বাৰটো এণ্টাৰ কৰিবলৈ তো আপোনালোকে সকলো ধৰণৰ ডিটেইলছ খুব মনোযোগ সহকাৰে দিব যাতে ভুল নহয় তো আপোনালোকৰ নিজৰ নামটো শুদ্ধভাৱে দিব দিয়াৰ পিছত আপোনালোকৰ তলত কেপচা কোড এটা পাব কেপচা কোডটো কাষতে আছে আপোনালোকে চাব আছে এই কেপচা কোডটো ইয়াতে এণ্টাৰ কৰিব লাগিব এণ্টাৰ কৰাৰ পিছত ৰেজিষ্টাৰ নামৰ যিটো অপশ্যন আছে তাতে ক্লিক কৰিলেই ৰেজিষ্ট্ৰেশ্যন হ'ব বুলি এইটো ডাইৰেক্ট কনফাৰ্ম নহয় কাৰণ ইয়াৰ পিছত বহুতখিনি কাম আছে আপোনালোকক দেখুৱাইছোঁ তো প্ৰথমতে আপোনালোকৰ সকলো ধৰণৰ ডিটেইলছ দিয়াৰ পিছত ঠিক আছে ইয়াতে আধাৰ নম্বৰটো দিব ঠিক আছে আধাৰ নম্বৰটো ইয়াতে আপোনালোকক আকৌ এবাৰ কৈছোঁ তাৰপিছত ইয়াতে কেপচা কোডটো শুদ্ধকৈ দিয়াৰ পিছত তলত কিন্তু যিবিলাক আছে আই হেভ যিবিলাক ডিক্লেৰেশ্যন আছে সকলো ধৰণৰ ডিটেইলছত ক্লিক কৰিব লাগিব ঠিক আছে ক্লিক কৰাৰ পিছত তলত যিটো ৰেজিষ্ট্ৰেশ্যন আছে অপশ্যন তাতেহে ক্লিক কৰিব লাগিব ঠিক আছে গোটেইখিনি দি দিছোঁ দি দিয়াৰ পিছত আপোনালোকে চাব পাৰিব ইয়াতে আকৌ এবাৰ দেখুৱাইছোঁ ইয়াতে সকলো ধৰণৰ ডিটেইলছ দিয়াৰ পিছত আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব সকলো ধৰণৰ যিটো ডিক্লেৰেশ্যন আছে গোটেইখিনি দিয়াৰ পিছত ৰেজিষ্ট্ৰেশ্যন নামৰ অপশ্যনটোত ক্লিক কৰিব লাগিব পুনৰবাৰ আপোনালোকক দেখুৱাইছোঁ গোটেইখিনি দিয়াৰ পিছত ৰেজিষ্ট্ৰেশ্যনটোত ক্লিক কৰিব লাগিব ঠিক আছে আৰু এটা কথা মনত ৰাখিব যাতে শুদ্ধ হয় গোটেইখিনি ডিটেইলছ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছত অকণমান ৱেইট কৰি তলত স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰিলে ইয়াতে কিন্তু এটা অপশ্যন আহিছে ষ্টুডেণ্ট এপ্লিকেশ্যন ID আৰু এই IDটো কিন্তু আপোনালোকে মনত ৰাখিব বা আপুনি স্ক্ৰীনশ্বট মাৰিও ৰাখিব পাৰে এইটো কিন্তু পিছত প্ৰয়োজন হ'ব আপোনাৰ লগইন কৰাৰ ক্ষেত্ৰত তো গোটেইখিনি এই আইডিখিনি আপোনালোকে স্ক্ৰীনশ্বট বা লিখি ৰাখিব পাৰে তাৰপিছত আপোনালোকৰ তলত কণ্টিনিউ নামৰ অপশ্যন এটা পাব কণ্টিনিউ নামৰ অপশ্যনটোত ক্লিক কৰিলেই হ'ল
কণ্টিনিউ নামৰ অপশ্যনটোত ক্লিক কৰি নেক্সট আপোনালোকৰ যি কৰিব লাগে আপোনালোকক দেখুৱাম ইয়াত আপোনালোকে চাব হৈছে কণ্টিনিউ নামৰ অপশ্যন আছে ঠিক আছে তো কণ্টিনিউ নামৰ অপশ্যনটোত ক্লিক কৰিব লাগিব পুনৰবাৰ আপোনালোকক কৈছোঁ এপ্লিকেশ্যন আইডি যিটো আছে এইটো স্ক্ৰীনশ্বট মাৰি ৰাখিব পাৰে কণ্টিনিউ মৰাৰ পিছত আপোনালোকৰ নতুনকৈ লগইন কৰিব লাগিব লগইন কৰাৰ ক্ষেত্ৰত এতিয়া এপ্লিকেশ্যন আইডি যিটো অলপ আগতে আপোনালোকক কৈছোঁ সেই এপ্লিকেশ্যন আইডিটো ইয়াতে এণ্টাৰ কৰিব লাগিব আৰু পাছৱৰ্ডটো আপোনালোকৰ SMS-ত যাব অন্যথা আপোনাৰ যিটো ডেট অফ বাৰ্থটো আপোনালোকৰ স্ক্ৰীনত চাব পাৰিছে স্ক্ৰীনত দেখুৱাৰ ধৰণে আপোনালোকে ডাইৰেক্টলি ডেট অফ বাৰ্থটো দিব ঠিক আছে ডেট অফ বাৰ্থ দিয়াৰ পিছত লগইন কৰিব গোটেইখিনি ডিটেইলছ আপোনালোকক জনাইছোঁ যে এপ্লিকেশ্যন আইডিটো অকণমান আগতে আপোনালোকে পাইছিলে আপোনালোকক দেখুৱাইছোঁ স্ক্ৰীনশ্বট সেইটো দিয়াৰ পিছত পাছৱৰ্ডটো কি হ'ব নিজৰ যিটো ডেট অফ বাৰ্থ আছে নিজৰ ডেট অফ বাৰ্থটো আপোনালোকৰ যিটো ষ্টাইলত আপোনালোকক দেখুৱাইছে এনেকুৱা ধৰণৰ যদি ধৰি লওক 4 মাহ 4 তাৰিখ 9 মাহ 2001 চন হয় তেনেহ'লে /d আপোনালোকৰ পাছৱৰ্ডটো এনেকুৱা ধৰণে দিয়াৰ পিছত কেপচা দি লগইন কৰিব লাগিব লগইন নামৰ অপশ্যনটোত ক্লিক কৰাৰ পিছত আকৌ নতুনকৈ বহুতখিনি কাম কৰিব লাগিব আপুনি পাছৱৰ্ডটো সেভ ৰাখিব পাৰে ফোনত আপোনালোকে সেভ নামৰ অপশ্যনটোত ক্লিক কৰিব ইয়াৰ পিছত আপোনাৰ ফোন নম্বৰ যিটো দিছিলে ৰেজিষ্টাৰ ফোন নম্বৰ তাতে কিন্তু OTP যাব আৰু OTPটো ভেৰিফিকেশ্যন কৰিব লাগিব ইয়াতে চাব হৈছে OTP হেজ বিন সেন্ট অন ইয়োৰ ৰেজিষ্টাৰ্ড মোবাইল পুনৰবাৰ কৈছোঁ আপোনালোকক যেতিয়া ফোন নম্বৰটো দিব সেই ফোন নম্বৰটোত যাতে ৰিচাৰ্জ থাকে বা মেছেজ আহিব পৰা ব্যৱস্থা থাকে যেহেতু OTP আহিব আপোনালোকক কৈছিলেই তো OTP আপোনালোকে ইয়াতে এণ্টাৰ কৰিব মেছেজত আপোনালোকে চাব পাৰিব OTPটো অৰ্ডাৰ নাহিবও পাৰে আপোনালোকৰ নাম্বাৰত নাহিবও পাৰে অৰ্ডাৰত আহিব পাৰে ঠিক আছে কিছুমান OTP আপোনালোকে চাব পাইছে ঠিক এনেকুৱা ধৰণৰ OTP যেটা আপোনালোকৰ অৰ্ডাৰত পাইছে ABCD ডাইৰেক্টলি গোটেইখিনি নাম্বাৰত নাই তো আপোনালোকে কনফাৰ্ম OTP কৰিব পাৰে যদি OTP অহা নাই ৰিচেণ্টও কৰিব পাৰে ঠিক আছে তাৰ পিছত আপোনালোকে নতুন অপশ্যন এটা পাই যাব নিউ পাছৱৰ্ড মানে চেঞ্জ পাছৱৰ্ড ধৰি লওক আপোনাৰ ডেট অফ বাৰ্থৰে যেহেতু প্ৰথমতে পাছৱৰ্ডটো ক্ৰিয়েট কৰিছিলে এতিয়া আপুনি নিজৰ পাছৱৰ্ডটো নতুনকৈ ক্ৰিয়েট কৰিব লাগিব কিন্তু পাছৱৰ্ড ক্ৰিয়েট কৰাৰ ক্ষেত্ৰত বহুত ৰুলছ এণ্ড ৰেগুলেশ্যন আছে ইয়াতে ষ্ট্ৰং পাছৱৰ্ড কৰিব লাগিব প্ৰথমৰ যিটো ৱৰ্ড আছে সেইটো কেপিটেল হ'ব লাগিব তাৰ পিছত ৱৰ্ড মিনিমাম আপোনালোকৰ এটা হেজ বা @ এনেকুৱা থাকিব লাগিব স্ক্ৰীনত চাব পাইছে উদাহৰণস্বৰূপে আপোনালোকক দেখুৱাইছে স্ক্ৰীনত তাৰ পিছত আপোনালোকৰ নাম্বাৰ থাকিব লাগিব যিকোনো এটা গোটেইখিনি ৰুলছ ইয়াতে দেখুৱাইছোঁ তাৰ পিছত পাছৱৰ্ডটো ক্ৰিয়েট কৰাৰ পিছত সাবমিট নামৰ অপশ্যন দিব দুবাৰ পাছৱৰ্ডটো এণ্টাৰ কৰিব তাৰ পিছত আপোনালোকৰ নতুন পেজ আহি যাব আৰু য'ত আপোনালোকে স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰিব ঠিক আছে তো স্কলাৰশ্বিপৰ কাৰণে প্ৰথমতে আপোনালোকৰ আৰু নতুনকৈ ফৰ্ম ফিল আপ কৰিব পাৰিব ইয়াতে প্ৰথমতে এপ্লিকেশ্যন আইডি ইয়াতে পাই গৈছে ইয়াতে সকলো ধৰণৰ ডিটেইলছ আছে এতিয়া কথা হৈছে আপোনালোকে কিন্তু লেফট সাইডত বহুত ধৰণৰ টুলছ পাব সেই টুলছবোৰ ইউজ কৰি বহুত ধৰণৰ কৰিব পাৰিব কাম যেনেকৈ হোম পেজ আছে এপ্লিকেশ্যন ফৰ্ম আছে লিংকছ ডিজিলকাৰ আছে ঠিক আছে এপ্লিকেশ্যন ফৰ্মত আপোনালোকৰ এপ্লিকেশ্যন কৰিব লাগিব ঠিক আছে এপ্লিকেশ্যন কৰাৰ পিছতহে আপুনি ইলিজিবল হ'ব স্কলাৰশ্বিপৰ কাৰণে তাৰপিছত এপ্লিকেশ্যন কৰাৰ পিছত আপোনাৰ এপ্লিকেশ্যনটো চেক কৰাৰ কাৰণে কোনটো ষ্টেটাছত আছে এতিয়া সকলো ডিটেইলছ চেক কৰিব পাৰিব আৰু উইথড্ৰ এপ্লিকেশ্যন যিটো আছে যদি আপোনাৰ ফৰ্ম ফিল আপত কোনো ভুল হৈছে তেনেহ'লে আপুনি উইথড্ৰ এপ্লিকেশ্যনত গৈ কেনে শুদ্ধ কৰিব পাৰে মানে গোটেইখিনি ডিটেইলছ আপুনি ডিলিট কৰি নতুনকৈ আকৌ ষ্টাৰ্ট কৰিব পাৰে এপ্লিকেশ্যন ফৰ্মত আপোনালোকে যদি ক্লিক কৰে আপোনালোকে এপ্লিকেশ্যন ফৰ্ম এটা পাব য'ত আপোনালোকৰ সকলো ধৰণৰ ডিটেইলছ দিব আৰু এই ফৰ্ম অনুযায়ী কিন্তু আপোনাৰ স্কলাৰশ্বিপ পাব ঠিক আছে স্কলাৰশ্বিপ পাব মানে স্কলাৰশ্বিপ এপ্লাই কৰিবলৈ সুবিধা পাব ইয়াতে কিন্তু যিটো অপশ্যন আছে ছিংগল গাৰ্লছ চাইল্ড যদি আপুনি ধৰি লওক ঘৰত ছিংগল গাৰ্লছ আছে ঠিক আছে তেনেহ'লে আপোনালোকে এইটো ক্লিক কৰিব কাৰণ গাৰ্লছৰ কাৰণে এক্সট্ৰা যিটো স্কলাৰশ্বিপ আছে সেইটো স্কলাৰশ্বিপৰ আপুনি ইলিজিবল হ'ব ৰিলিজিয়ন আপোনাৰ ধৰ্ম কি এইটো ক্ষেত্ৰত আপোনালোকে হিন্দু নে মুছলিম নে শিখ খ্ৰীষ্টান সকলো ধৰণৰ ডিটেইলছ দিব তাৰপিছত কমিউনিটি কেটেগৰী কোনটো কমিউনিটি হয় ST SC জেনেৰেল সকলো ধৰণৰ ডিটেইলছ দিব দিলেহে আপোনালোকে ধৰি লওক যদি জেনেৰেল বা আপুনি OBC কেটেগৰী স্কলাৰশ্বিপত এপ্লাই কৰিব পাৰিব জেনেৰেল হ'লে যদি আপুনি মাইনৰিটিৰ হয় মাইনৰিটিৰ এপ্লাই কৰিব পাৰিব তো সকলো ধৰণৰ ডিটেইলছ দিব নেক্সট যিটো একাডেমিক ডিটেইলছ আছে সেইটো নিজৰ একাডেমিক ডিটেইলছ আপুনি ধৰি লওক কোনখন কলেজত পঢ়ি আছে এতিয়া এডমিশ্যন লৈছে এডমিশ্যনৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ কোনটো কিমান তাৰপিছত এডমিশ্যন ইয়াৰ ৰোল নাম্বাৰ যিটো ক্লাছৰ যিটো ৰোল নাম্বাৰ দিছে ছেকশ্যন
যদি থাকে দিব নাথাকিলে নাই তাৰপিছত প্ৰেজেন্ট ক্লাছ কোৰ্স কি ক্লাছ পঢ়ি আছে যদি পলিটেকনিক পঢ়িছে তেনেহলে যদি ধৰি লওক মেকানিক্যাল ইঞ্জিনিয়াৰিং ডিপ্লোমা ইন মেকানিক্যাল ইঞ্জিনিয়াৰিং দিব প্ৰেজেন্ট ক্লাছ ষ্টাৰ্ট ডেট কেই তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে যদি আপোনালোকৰ 10 অক্টোবৰ পৰা হৈছে তেনেহলে দিব গোটেইখিনি নিজৰ ডিটেইলছখিনি দিব আৰু এটা কথা মনত ৰাখিব আপোনাৰ 10 পাছ কৰাৰ পাৰ্চেন্টেজটো দিব আৰু যদি আপুনি 60% বেছি হয় তেনেহলে বহুত কেটা ক্যাটাগৰী আছে সেইবিলাকত আপোনালোকে সিট চান্স পাব নেক্সট এটা ভিডিও আপোনালোকক ডিটেইলছ জনাম যে গাৰ্লছ সকলৰ কাৰণে কোনটো স্কলাৰশিপ এপ্লাই কৰিব বা বয়জ সকলৰ কাৰণে কোনটো স্কলাৰশিপ এচসি ওবিসি এসটি কাৰণে কোন বা নৰ্থ ইষ্টৰ ষ্টুডেন্টৰ কাৰণে কোনটো স্কলাৰশিপ ভাল হ'ব ঠিক আছে তো প্ৰথমতে আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব সকলোবোৰ যিবিলাক আছে ঠিক আছে তো ইয়াতে কিন্তু এটা ভাল এটা আছে আদার্স ডিটেইলস এই ডিটেইলসটো আপোনালোকে কিন্তু দিব লাগিব যদি আপুনি অৰফান হয় তেনেহলে কিন্তু ইয়েস দিব কাৰণ অৰফান সকলৰ কাৰণে কিন্তু বেলেগ এটা স্কলাৰশিপ আছে যেটো 50000 কৈ দিয়ে পাৰ ইয়াৰ ঠিক আছে গাৰ্ডিয়ান নেম দিব ডিসেবল যদি আপুনি ডিসেবিলিটি পারসন হয় তেনেহলে এটো ইয়েস দিব কাৰণ ডিসেবিলিটি পারসনৰ কাৰণে এক্সট্ৰা আমাৰ ডিসেবিলিটিৰ কাৰণে স্কলাৰশিপ আছে যেটো 50000 দিয়া হয় আৰু ডিসেবিলিটিছৰ টাইপটো দিব ডিসেবিলিটি পারসন কিমান তাৰপিছত মেৰিটিয়েল ষ্টেটাস দিব তো গোটেইখিনি দিয়াৰ পিছত আপোনালোকে সাবমিট কৰিবই কৰিলেহে আপোনালোকে ডাইৰেক্টলি ৰেজিষ্ট্ৰেচনটো কমপ্লিট হ'ব ইয়াতে কিন্তু ইয়াতে চাব পাৰিছে এপ্লিকেশন ভেৰিফাইড বাই স্কলাৰশিপ বহুতখিনি ভেৰিফিকেশন কৰিব লাগিব আধাৰ কাৰ্ড ভেৰিফিকেশন এপ্লিকেশন ফান্ড ডুপ্লিকেট বাই সিস্টেম লাষ্টত মেৰিট লিষ্ট ওলাব হেতু আপোনালোকে ইয়াৰ পৰা চেক কৰিব পাৰিব ষ্টেটাসৰ পৰা স্কলাৰশিপ এমাউন্ট প্ৰসেস ফ্ৰম NSP আপোনাৰ ফাইনেল হয় এটো যদি আপোনালোকৰ ইয়েস হয় তেনেহলে আপোনাৰ একাউণ্টত এমাউন্টটো দিব তেওঁলোকে স্কলাৰশিপ এমাউন্ট প্ৰসেসড ফ্ৰম NSP টু PFMS এটো যদি ইয়েস থাকে তেনেহলে আপোনাৰ একাউণ্টত পইচা দিব বা ডিপোজিট হ'ব ঠিক আছে তো ইয়াৰ পিছত সকলো ধৰণৰ ডিটেইলছ আপোনালোকে দিব পাৰিব ইয়াৰ পিছত কিন্তু আপোনালোকৰ যেতিয়া ৰেজিষ্ট্ৰেচন সাকসেসফুল হ'ব সাকসেসফুল হোৱাৰ পিছত কিন্তু নতুনকৈ আকৌ লগইন কৰিব লগইন কৰাৰ পিছত আপোনালোকৰ অপচন বহুতখিনি পাব গাৰ্লছ সকলৰ কাৰণে গাৰ্লছৰ যেটো স্কলাৰশিপ আছে HC কাৰণে ST কাৰণে নিজৰ ক্যাটাগৰী ওয়াইজ মাইনৰিটিৰ কাৰণে নিজৰ ক্যাটাগৰী ওয়াইজ স্কলাৰশিপৰ অপচন পাব আৰু তাতে ক্লিক কৰি আপুনি ফৰ্ম ফিল আপ কৰিব পাৰিব নেক্সট ভিডিওত আপোনালোকক জনাম ৰেজিষ্ট্ৰেচন হোৱাৰ পিছত গাৰ্লছ বা বয়জ সকলৰ কোন স্কলাৰশিপৰ ক্যাটাগৰী চয়েস কৰিব লাগিব আৰু এমাউন্টবোৰ কিমান হ'ব এলিজিবিলিটি ক্ৰাইটেৰিয়া কি সকলো ধৰণৰ ডিটেইলছ জনাম তো ভিডিওটো বহুত লং হোৱাৰ কাৰণে নেক্সট ভিডিওত আপোনালোকক জনাম গাৰ্লছ বা বয়জ সকলৰ কোন স্কিম আছে এনেকুৱা ধৰণৰ স্কিম আৰু যত ভাল এমাউন্টৰ স্কলাৰশিপৰ যেটো আমাৰ এমাউন্ট ভাল এমাউন্ট পোৱা যায় বহুত খিনি হেল্প হ'ব যিসকলৰ ফাইনান্সিয়াল প্ৰবলেম তো আজি ভিডিওটো ইমানখিনি বহুতেই লং হৈ গল ভিডিওটো চোৱাৰ বাবে বহুত ধন্যবাদ জনাইছো থ্যাংক ইউ সো মাচ এন্ড বাই বাই ভিডিওটো শেয়াৰ কৰিবা থ্যাংক ইউ সো মাচ বাই বাই